পুনৰ আদানীৰ প্ৰসংগ। আদানী দুৰ্নীতিৰ প্ৰতীক। শেষ হোৱা নাই ৰাহুল গান্ধী আৰু গৌতম আদানীৰ যুদ্ধ। আদানীক পুনৰ সমালোচনাৰে থকা হৰকা কৰিলে ৰাহুল গান্ধীয়ে। কৰ্ণাটকৰ এক নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি পুনৰ আদানীৰ বিৰুদ্ধে সৰা বৈ উঠিল ৰাহুল গান্ধী। আদানীক দুৰ্নীতিৰ প্ৰতীক বুলি অভিযোগ কৰি আদানীৰ বিৰুদ্ধে কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে ৰাহুল গান্ধীয়ে। আদানী জি এক চিহ্ন হে, আদানী অৰু ওনো মাদৰি আগিদ্দাৰে মোদী অৰিগে, করাপশন কে এক চিহ্ন হে, ভ্রষ্টাচারদ ওনো মাদৰি। 21ভি সদি মে এক ব্যক্তি हिंदुस्तान का पूरा इंफ्रास्ट्रक्चर, एयरपोर्ट, पोर्ट, सड़क, सारा का सारा उठा ले जाता है। 21ने शतमानद इतिहास केवल ओब्ब मनुष्य भारत देश मूलभूत सौकर्यू सह एयरपोर्ट इरबहुदु, बंदर इरबहुदु, एल्लरू सह ओब्बर कैयल्लिदे। हजारों करोड़ रुपए धन जादू से उनकी कंपनी में आ जाता है।